গুড মৰ্ণিং এভৰিওৱান। তো আজি হৈছে সৰস্বতী পূজা, সেইবাবে লগৰকেইটাৰ লগত অলপ ফুৰিবলৈ বুলি ওলাই আহিলোঁ। তো ইয়াৰ আগতে আমি গ'লোঁ দহোটীয়া হায়াৰ ছেকেণ্ডেৰী আৰু তাত গৈ লগ পালোঁ ভাইটিকেইটামানক। তো ভাইটিকেইটাই বহুত দিনৰ পৰা লগ কৰিম কৰিম কৈ আছিলে, তো আজি বহুত দিনৰ পিছত লগ পালোঁ। আৰু তেওঁলোকে ফটো ক্লিক কৰিলে মোৰ বাইকত। তো তাৰপিছত ঘপককৈ প্লেন হ'ল দেৰগাঁও যোৱা। তো প্ৰাঞ্জলে ক'লে দেৰগাঁও যাওঁ, তো ময়ো ভাবিলোঁ যাওঁ। তো ঘপককৈ প্লেন হৈ গ'ল ডিকেডি কলেজ যোৱা। তো ওলাই দিলোঁ দেৰগাঁও ফালে। তাৰপৰা লগত আছে আজি মোৰ লগত অনুৰাগ, তাৰপৰা আৰু প্ৰাঞ্জলৰ এইকেইটা লগৰ, আৰু ডিউক 250 থকাটো হৈছে বিকি আৰু NS-ত থকাটো হৈছে প্ৰাঞ্জল। তো এতিয়া গৈ থাকোঁ আৰু দেৰগাঁৱলৈ বুলি। আজি মেইন ভাল লগা কাৰণটো হৈছে বহু দিনৰ পিছত এনেকৈ লগৰ লগত বাইকৰ ৰাইডত আহিছোঁ। তো কলেজ যেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল তেতিয়াৰ পৰা বাইক চলাব এনেকৈ টাইমেই নোপোৱা হ'লোঁ। তো আৰু লগৰ লগতো টাইম দিব নোৱাৰা হ'লোঁ। তো আজি বহু দিনৰ পিছত ওলাইছোঁ, বহুত ভাল লাগিছে এনেকৈ। তো এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো সবেই ছাবস্ক্রাইব কৰি ল'বা। ভাল ভাল ব্লগ বনাই থাকোঁ অসমীয়া। তো আজিৰ ভিডিঅ'ত ইমানেই, আৰু বহুত ক্লিপ আছে ভালকৈ জইন কৰি বনাব লাগিব। তো এটা ব্লগ দিম। তো তেতিয়ালৈকে ইমানেই, আজিৰ ভিডিঅ'টো ইমানতে এণ্ড কৰি দিছোঁ।